কৃষ্ণাইট মার্কেট কমপ্লেক্স মুকলি। গোৱালপাৰা জিলাৰ কৃষ্ণাইট আজি মুকলি হ'ল এখন নতুন মাৰ্কেট কমপ্লেক্স। কৃষ্ণাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী মেন্দি পথাৰ পথত গঢ়ি তোলা হৈছে এই মাৰ্কেট কমপ্লেক্স। মাৰ্কেট কমপ্লেক্সখন আজি পুৱা আনুষ্ঠানিকভাৱে মুকলি কৰে স্বত্বাধিকাৰী ইফতিকাৰ হুছেইন আৰু আব্দুল জলিলে। বজাৰখন আমি এতিয়ালৈকে এই কমপ্লেক্সটোৰ এটা নামকৰণ কৰিম যদিও আজি সিদ্ধান্ত হোৱা নাই। এই বিষয়ে বিতংভাৱে আলোচনা কৰাৰ পিছত এই কমপ্লেক্সটো এটা নাম দিয়া হ'ব। তেতিয়া হয়তো আৰু বহল ভিত্তিত ইয়াৰ উদ্বোধনী কৰা হ'ব আৰু ক্ৰমান্বয়ে ইয়াক ডেভেলপ কৰা হ'ব। আজি যদি টিন চাল দিয়া আছে বা টিনৰ বেৰা দিয়া আছে, এটা সময়ত হয়তো ডাঙৰ এখন বিল্ডিং হ'ব ইয়াতে। তাতে ইয়াতকৈ আৰু ব্ৰডলি আমি ব্যৱসায় কৰাৰ কাৰণে চিন্তা কৰিব পাৰিম। যিয়ে নহওক, আজিৰ এই উপদ্বীপত বুজি থকাসমূহ ৰাইজক তথা এই ব্যৱসায়ীসকলক মই পুনৰবাৰ ধন্যবাদ জনাই আজিৰ এই শুভ উদ্বোধনী। এটা ক'বলগীয়া কথা আছে, যিহেতু আপোনালোকে এইখন অপেনিং চেৰিমনিত আমাৰ সৈতে আপোনালোকে জড়িত হৈছে, তাৰ কাৰণে অশেষ ধন্যবাদ। আৰু এইখন মাৰ্কেট হোৱাৰ মেইন মানুহজন হ'ল আমাৰ নাছিৰ কাকা। আপুনি ইয়াতে আহিবৰ কাৰণে অনুৰোধ জনালোঁ। এই মানুহজন মোৰ লগত আলোচনা কৰি অতি কম সময়ৰ ভিতৰত আমি এই মাৰ্কেটটো অপেনিং কৰাৰ কাৰণে সক্ষম হৈছোঁ। তাকে সেইকাৰণে মোৰ লগত আপোনালোকে সহযোগ কৰি ক্লিয়াৰ। ধন্যবাদ।